2024 পঁচিশ বৰ্ষৰ বাবে মুকলি এশিঙীয়া গঁড়ৰ ৰম্যভূমি পবিতৰা অভয়াৰণ্য। বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আৰু মন্ত্ৰী পীযুষ হাজৰিকাই পৰ্যটকৰ বাবে মুকলি কৰে পবিতৰা অভয়াৰণ্য। পৰ্যটকৰ বাবে জীপ ছাফাৰীৰ ব্যৱস্থা কৰা হৈছে, 20খনকৈ জীপ সাজু কৰা হৈছে, লগতে 13টা বিভাগীয় হাতীৰে সাজু কৰি তোলা হৈছে হাতী ছাফাৰী। বিশ্বৰ ভিতৰতে সৰ্বাধিক ঘনত্বৰ এশিঙীয়া গঁড়ৰ বাসস্থান হৈছে পবিতৰা অভয়াৰণ্য। প্ৰতি বছৰে পবিতৰালৈ আগমন ঘটে শ শ দেশী বিদেশী পৰ্যটকৰ। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ পবিতৰা অভয়াৰণ্যৰ মোহত পৰি আহিছে দেশী বিদেশী পৰ্যটকসকল। এইবাৰো যথেষ্ট সংখ্যক পৰ্যটকৰ আগমন ঘটিব বুলি আশা কৰা হৈছে পবিতৰা অভয়াৰণ্যলৈ। উল্লেখযোগ্য যে সম্প্ৰতি 107টা গঁড়, 5 শতাধিক বনৰীয়া মহ, সহস্ৰাধিক বন গাহৰিৰ উপৰিও প্ৰায় 385টা প্ৰজাতিৰ দেশী বিদেশী পৰিভ্ৰমী পক্ষী বিচৰণ কৰে। পবিতৰা অভয়াৰণ্য মুকলি অনুষ্ঠানত মায়ঙৰ পৰম্পৰাগত ৰজা তৰণীকান্ত সিংহ, বন বিভাগৰ কেইবাগৰাকী উচ্চপদস্থ বিষয়া, জিলা প্ৰশাসনৰ লোকসকল আৰু স্থানীয় লোকসকল উপস্থিত থাকে। এই মুকলি অনুষ্ঠানৰ এই মুকলি কৰাৰ জৰিয়তে দি আমাৰ টুৰিষ্টৰ এতিয়া আগমন ঘটিব আৰু মই আজি ৰাইজকো এই অঞ্চলৰ ৰাইজকো মই ধন্যবাদ দিছোঁ যে পবিতৰা অভয়াৰণ্যখন ভালকৈ ৰখাৰ কাৰণে ৰাইজেও যথেষ্টখিনি সহযোগ আগবঢ়াইছে। আমি কেনেকৈ আমি পবিতৰা অভয়াৰণ্যক আকৌ বেছি প্ৰমোট কৰিব পাৰোঁ তাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰি আছোঁ। পবিতৰালৈকে দেশী বিদেশী পৰ্যটক বহুত আহে, এইবাৰো নিশ্চয়কৈ আহিব বুলি আশা ৰাখিছোঁ। আৰু এইবাৰ আমাৰ কাৰণে আৰু ভাল যে ৰাস্তা পথ সম্পূৰ্ণ ভাল হৈ গ'ল। গুৱাহাটীৰ পৰা অহা দুয়োটা ৰাস্তাই সম্পূৰ্ণকে ভাল হৈ গ'ল, গতিকে পৰ্যটকৰ সুবিধা হ'ব, যথেষ্ট পৰ্যটক আহিব বুলি মই আশা ৰাখিছোঁ। লেবাননত অব্যাহত আছে ইজৰাইলৰ বোমা বৰ্ষণ। বোমাৰ আঘাতত ইতিমধ্যে ধূলিচ্ছাদ হৈ গৈছে দক্ষিণ লেবাননত থকা হিজবুল্লাৰ কেইবাটাও ঘাটি। ইজৰাইলৰ আক্ৰমণত নিহত হৈছে হিজবুল্লাৰ মুৰব্বী হাছান নাছৰুল্লাহৰ লগতে কেইবাজনো কামাণ্ডাৰ। ইজৰাইলৰ বিমান আক্ৰমণত গৃহহীন হৈছে 1 লাখৰো অধিক লোক। বেইৰুটৰ ৰাজপথত আশ্ৰয় ল'বলগীয়া হৈছে হাজাৰ হাজাৰ শিশু আৰু মহিলাই। সহস্ৰাধিক লোকে লেবানন সীমান্ত অতিক্ৰম কৰি আশ্ৰয় লৈছে ছিৰিয়াত। এনে ভয়ংকৰ যুদ্ধস্থলীৰ পৰা নিউজ 18ৰ হৈ বাতৰি সংগ্ৰহ কৰিছে নেটৱৰ্ক 18ৰ সাংবাদিক ৰিফত আব্দুল্লাই। দক্ষিণ লেবাননৰ যুদ্ধ বিধ্বস্ত অঞ্চলৰ পৰা শেহতীয়া পৰিস্থিতি আমাক দেখুৱাব আমাৰ সাংবাদিক ৰিফত আব্দুল্লাই। साउथ लेबनान की कुछ सड़कें मैं दिखाने की कोशिश करूंगा आपको। यह है यहाँ की सड़कों का हाल, इर्द गिर्द का हाल, हर तरफ से तबाही आपको नज़र आएगी। ये आप देखिए कि इंट्रैक्स का हाल क्या हुआ है, और मैं अगर 360 पैन करूं, ये देखिए यह है यहाँ की गाड़ियों का हाल, और यही हमको हर जगह पे देखने को मिल रहा है जहाँ पर भी इसराइल की तरफ से एयर स्ट्राइक्स की जा रही है। हालाँकि हिजबुल्ला ने साफ कर दिया है कि वो लगातार हमले करेंगे इसराइल पर, और इसराइल के नॉर्थ साइड से लगातार हमले हो रहे हैं। और जिस लोकेशन पे मैं हूँ, इस स्ट्राइक में 4 लोगों की मौत हुई है, कई लोग जो हैं वो घायल हुए हैं। तो ये इस वक्त सड़कों का हाल है, सब कुछ बिखरा पड़ा है, सब कुछ तबाह हुआ है। ये बिल्डिंग्स जो आप देख रहे हैं, ये गाड़ियाँ जो देख रहे हैं आप, ये सब कुछ यहाँ पर जो है ख़त्म हो चुका है। ये मैं वापस जाके दूसरे साइड से आप देखिए, यानी 360 जहाँ पर भी मैं पैन करूँ वहाँ पर यही तबाही देखने को मिल रही है। ये साउथ लेबनान का एरिया है, काफ़ी नज़दीक है बॉर्डर के भी, लेकिन ये बिल्कुल अनसेफ जोन करार दिया जा रहा है, यानी दुनिया की ख़तरनाक जगहों में से ये एक है। और ये जो वॉर जोन है, दुनिया की मोस्ट डेंजरस प्लेस मानी जाती है, और इस दुनिया की सबसे ख़तरनाक जगह पे मैं हूँ। ग्राउंड ज़ीरो से न्यूज़ 18 के लिए रिपोर्ट कर रहा हूँ, और ये यहाँ पे मुझे इर्द गिर्द जो कुछ भी दिख रहा है वो मैं आप तक बयां करने की कोशिश कर रहा हूँ। अभी तक सैकड़ों अटैक्स हिजबुल्ला ने भी किए, और इसराइल भी लगातार अटैक कर रहा है, रात के दौरान भी और दिन में भी इस तरीके के अटैक्स हो रहे हैं। लेकिन अब इन लोगों को यही लग रहा है कि ये होना ही है, तो ये इस चीज़ के लिए बिल्कुल तैयार हैं। इन्हें ऐसा लगता है कि अब पता है कि यहाँ पर हर तरफ से बर्बादी होगी, लेकिन नई कंस्ट्रक्शंस का काम जो है वो रोक दिया गया है। आप देख सकते हैं ये केबल्स वगैरह जो हैं यहाँ पे हटा रहे हैं, और इससे आप अंदाज़ा लगा सकते हैं कि यहाँ पे अभी भी ये जो है सर्च ऑपरेशन चल रहा था कि कोई इस मलबे के नीचे तो नहीं है। 4 लाशें निकाल दी गई हैं यहाँ से, और करीब 16 लोग जो घायल हुए थे वो इस वक्त हॉस्पिटल में हैं। ये देखिए गाड़ियों की हालत, मैं जब अंदर जाऊँगा तो ये देखिए, मतलब हर तरफ से यहाँ पर बर्बादी है।
चाहे साउथ लेबनान हो, बेरोत हो, बर्जा हो या फिर दाहा हो, शायद ही कोई ऐसा इलाका है जहां पर अभी तक स्ट्राइक्स नहीं हुई हैं जगह जगह पे। ये देखिए, ये बहुत ही क्रिटिकल सिचुएशन यहां पे है और यही सूरत हाल मुझे हर तरफ से यहां पर देखने को मिलती है। तो ये है ग्राउंड ज़ीरो कवरेज, जो न्यूज़ 18 की टीम यहां पे पहुंची है ताकि हम दुनिया भर में, भारतवर्ष में हर जगह पे लोगों को रियल ग्राउंड सिचुएशन दिखा सकें। पूजार बतर गुवाहाटीत बिक्री हल 30 কোটি টকার বিলাতী সুরা। শারদীয় দুর্গোৎসবর সময় কেবল গুয়াহাটীতে 30 কোটি টকার সুরা বিক্রী হওয়া বলে প্রকাশ করেছে আবকারী আয়ুক্তালয়ে। পিছে আবকারী আয়ুক্তালয়ে প্রকাশ করা এই তথ্যক লৈ সন্দেহ উপজিছে সকলরে, কিয়নো আবকারী বিভাগের পোর্টেলটো বিগত 10 অক্টোবরের 14 অক্টোবর কারিকরীগত কারণত বন্ধ হয়ে আছে, যার বাবে বর্তমানলৈ সুরা বিক্রির বিশদ তথ্য আপলোড করা হওয়া নাই পোর্টেলত। বিপরীতে ব্র্যান্ডেড বিপরীতে বন্ডেড ওয়েরহাউসৰ পৰা ওয়াইন শপ আৰু বাৰসমূহে ক্ৰয় কৰা পাইকাৰী সুৰাৰ হিচাপৰ ভিত্তিত প্ৰকাশ কৰিছে তথ্য। এই অনুসৰি পূজাৰ দিনকেইটাত মহানগৰীত 30 কোটি টকাৰ সুৰা বিক্ৰী হোৱা বুলি প্ৰকাশ কৰিছে আবকাৰী বিভাগে, কিন্তু আবকাৰী আয়ুক্তালয়ে প্ৰকাশ কৰা এই তথ্য কিমান সত্য তাক লৈ প্ৰশ্ন উত্থাপন হৈছে, কিয়নো খুচুৰা সুৰা বিক্ৰী কৰা ওয়াইন শপ আৰু বাৰসমূহে ক্ৰয় কৰা সুৰাৰ পৰিমাণ প্ৰতিদিনে আবকাৰী বিভাগে পৰ্টেলত আপলোড কৰিব লাগে যদিও কৰা হোৱা নাছিল সেই কাম। কাৰিকৰী বিসংগতিৰ বাবে 10 অক্টোবৰৰ 14 অক্টোবৰলৈ পৰ্টেল বন্ধ থাকিব বুলি ঘোষণা কৰিছিল আবকাৰী বিভাগে। মুখ্যমন্ত্ৰীৰ পৰা বাহ বাহ ল'বলৈ মনে খজা তথ্য প্ৰদান কৰাৰ অভিযোগ উত্থাপন হৈছে আবকাৰী বিভাগৰ বিৰুদ্ধে। মৰিগাঁৱত পলাতক কয়দীৰ মৃতদেহ উদ্ধাৰ। আন 4টা কয়দীৰ সৈতে মৰিগাঁও কাৰাগাৰৰ পৰা পলায়ন কৰা আব্দুল ৰশিদৰ মৃতদেহ উদ্ধাৰ হৈছে। লাহৰিঘাটৰ দেৱাগুৰিৰ এখন বিলত আব্দুল ৰশিদৰ মৃতদেহ উদ্ধাৰ কৰে আৰক্ষীয়ে। আৰক্ষীয়ে জনোৱা অনুসৰি আৰক্ষীৰ অভিযানৰ উমান পাই আব্দুল ৰশিদে বিলত জাপ দিছিল। আৰক্ষীয়ে বিলৰ পৰা মৃতদেহটো উদ্ধাৰ কৰে 3 দিন পূৰ্বে মৰিগাঁৱৰ জেলৰ পৰা আব্দুল ৰশিদ ওৰফে ব্ৰইলাৰে কাৰাগাৰৰ দেৱাল পাৰ হৈ পলায়ন কৰিছিল। দেৱালৰ পৰা জঁপিয়াওঁতে আব্দুল ৰশিদৰ এখন ভৰি ভাগি গৈছিল। ভগা ভৰিখনৰ বাবে বাকী 4 কয়দীৰ সৈতে পলায়ন কৰিব নোৱাৰিলে আব্দুল ৰশিদে। পলাতক কয়দীটোৱে নিকটৱৰ্তী লাহৰিঘাটৰ দেৱাগুৰিৰ এখন বিলৰ পাৰত আশ্ৰয় লৈ আছিল। নিশা নাৱত উঠি শুই থকাৰ সময়তে স্থানীয় লোকে প্ৰত্যক্ষ কৰে আব্দুল ৰশিদে তেতিয়াই বিলৰ পানীত জাঁপ দিয়ে, কিন্তু ভগা ভৰিৰে সাঁতুৰিব নোৱাৰি আব্দুল ৰশিদে মৃত্যুক সাৱটি লয়। আনহাতে আব্দুল ৰশিদৰ সৈতে একেলগে পলায়ন কৰা আন 4 কয়দী এতিয়া পলাতক হৈ আছে। আব্দুল ৰশিদ 28 মে'ত পক্সৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল। পলায়ন কৰিছিলে আৰু মই মৰিগাঁও আৰক্ষী দলক মই হেৰি জনাব বিচাৰিম, মই শলাগ ল'ব বিচাৰিম যে তেওঁলোকে সেই বিলখন য'ত তেওঁলোকে সঁচা আছিলে, প্ৰথমতে তেওঁ নাও এখন লৈ লুকাইছিলে, তাৰপিছত মোবাইল টাৱাৰ পোৱা হ'ল, মোবাইল টাৱাৰ পাই উঠি তেওঁ কি কৰিছিলে, ইমান মানে হেৰি আছিলে যে সৰু এটা লাঠি লৈ মুখত তেনেকৈ লৈ উভতি পেলাই তেওঁ উপকৃত থাকিব পাৰে, কিন্তু গোটেই বিলখন কৰ্তন কৰি দিয়াৰ বাবে আজি তেওঁ হেৰি হৈছে, তেওঁৰ মৃতদেহ পোৱা হৈছে। আৰু তাৰ বাবে মই মৰিগাঁও আৰক্ষীক মই ধন্যবাদ জনাব বিচাৰিম, খুব সুন্দৰ কাম কৰিছে। আৰু বাকী 4জনো যোনকেইজন পলায়ক হৈ আছে তেওঁলোকক সোনকালে ধৰা পৰিব। আব্দুল ৰশিদ, আব্দুল ৰশিদ। 12 তাৰিখে ৰাতিপুৱা আমাৰ মৰিগাঁও জেলৰ পৰা 5জন কয়দী পলায়ন কৰিছিলে। 5জন পক্সৰ ওচৰত বিচাৰাধীন হৈ আছিলে। পৰহিলৈ এটা খবৰ পাওঁ যে তাৰে এজন আব্দুল ৰশিদ বুলি ব্যক্তি পলাতক ব্যক্তি, তেখেতে পাতবৰি বুলি কয়, তাতে ফুল্লুবা বিল বুলি এখন ডাঙৰ বিল আছে, তাৰ মাজতে মানে লুকাই আছে বুলি খবৰ এটা পাইছিলোঁ। আৰু যোৱাকালি আমি মানে তদন্ত কৰা অৱস্থাত আমি তাৰ মোবাইলটো পাইছিলোঁ আৰু নাৱত কম্বল পাইছিলোঁ, সেই ৰাতি 8 বজাত মানে আহিলাবিলাক পাইছিলোঁ। আৰু যোৱাকালি কেইজনমান ব্যক্তিয়ে কয় যে সি পানীতে মানে নাৱৰ মাজত পানীত জাপ মাৰি দিয়া দেখা পাইছিলোঁ, যোৱাৰ লগে লগে ওচৰ মানুহ যোৱাৰ লগে লগে।
ৰাতি আমি যোৱাকালি ৰাতি আমি অনুসন্ধান বন্ধ ৰাখিলো। আজি ৰাতিপুৱা আমি ক'ব পালো যে ডেড বডি পোৱা গৈছে। ডেডবডিটো উদ্ধাৰ কৰাৰ পিছত চিনাক্ত কৰা হৈছে যে আব্দুল ৰচিদৰ ডেড বডি। আমি সন্দেহ কৰিছিলো, আমি অনুসন্ধান কৰা অৱস্থাত হয়তো সি পলাতক হৈ থকা অৱস্থাতে এক্সিডেণ্টেল ড্ৰনিং হ'ব পাৰে তেনেকুৱা বুলি সন্দেহ কৰিছোঁ। এতিয়া আমি পি এম কৰি তাৰপিছত আচল ঘটনাটো গম পাম। আমি আশা কৰোঁ অতি সোনকালে বাকী চাৰিজনক আমি সহায় কৰিব পাৰিম। নিশ্চয়কৈ যোৱা 11 তাৰিখে আচলতে পাছ কৰি দি পলায়ন কৰিছিল মৰিগাঁও জিলা কাৰাগাৰৰ পৰা। তাৰপিছতে আচলতে সমগ্ৰ ঘটনাই এক চাঞ্চল্য সৃষ্টি কৰিছিল সমগ্ৰ ৰাজ্যতে, আৰু আৰক্ষীয়ে অভিযান চলাই আছিল এই অপৰাধীকেইটাক পুনৰ কৰায়ত্ব কৰিবৰ বাবে। কিন্তু তাৎপৰ্যপূৰ্ণভাৱে আজি পুৱতি নিশা এক খবৰ আহে, আব্দুল ৰচিদ ওৰফে বইলা নামৰ যিটো অপৰাধী, সেই অপৰাধীটো দেৱাগৰি বিলৰ মাজত আচলতে উদ্ধাৰ কৰা হয়। আৰু তাৰপিছতে উদ্ধাৰ কৰি লাহৰিগেট থানালৈ ইতিমধ্যে মৃতদেহ লৈ অনা হৈছে, আৰু যিসমূহ ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰক্ষীয়ে সেই ব্যৱস্থাসমূহ ইতিমধ্যে গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। এনেদৰে এতিয়া যি মৃতদেহ, সেই মৃতদেহ এতিয়া লাহৰিগেট থানাতে আছে, আৰু ইয়াৰ পিছত আচলতে মৰণাৰ্থ পৰীক্ষাৰ বাবে চিকিৎসালয়লৈ প্ৰেৰণ কৰিব। কিন্তু কথা হ'ল আচলতে এতিয়াও আৰু 4টা অপৰাধী মুকলি আকাশৰ তলতে ঘূৰি আছে, আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে। আৰু এনেদৰে আজি যি কিছু সময় পূৰ্বে আচলতে বিলৰ মাজৰ পৰাই মৃতদেহটো উদ্ধাৰ কৰি যি অতিৰিক্ত আয়ুক্ত আৰু যি দণ্ডাধীশ পৰ্যায়ৰ লোক ইয়াত উপস্থিত হৈছে, আৰু তেখেতসকলে পৰৱৰ্তী সময়ত এই যি মৃতদেহ, সেই মৃতদেহ মৌনত্বৰ বাবে পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিব। আৰু এটা কথা ক'ব লাগিব নিশ্চয়কৈ, যি অপৰাধীকেইটা 4টা অপৰাধী এতিয়াও পলাতক হৈ আছে, সেই অপৰাধীকেইটাক কেতিয়া ধৰিব পাৰিব বা আৰক্ষীয়ে এতিয়াও কোনো ধৰণৰ প্ৰতিক্ৰিয়া আমাক প্ৰকাশ কৰা নাই। আৰু পৰৱৰ্তী সময়ত নিশ্চয়কৈ দেখা যাব আচলতে এই যি 4টা অপৰাধী কেতিয়া ধৰে বা এই কি ঘটনাই পৰিঘটনাই সংঘটিত হয় সেয়া সময় নিশ্চয়কৈ ক'ব। উপনির্বাচনের বিজেপির প্রার্থী প্যানেল প্রস্তুত। দেওবারে কইনাধরাত মুখ্যমন্ত্রীর উপস্থিতিত নির্বাচনী সমিতির বৈঠকত উপনির্বাচনের 3টা সমষ্টির তিনিজনীয়া প্রার্থী প্যানেল প্রস্তুত করা হয়। বিহালি, সামগুড়ি আর ধলাই সমষ্টির প্রার্থী প্যানেল প্রস্তুত করে অনুমোদনের হাইকমান্ডলে প্রেরণ করা হয়েছে। প্রার্থী প্যানেলত বিহালির দিগন্ত ঘাটোয়ার আর পল্লব লোচন দাসর নাম আছে। আনহাতে সামগুড়ির প্যানেলর শীর্ষত আছে দীপলু রঞ্জন শর্মা, আর ধলাইর অমিয়কান্তি দাস আর নিহারঞ্জন দাস নামর দুই প্রার্থীর নাম আছে প্রার্থী প্যানেলত। দেওবারও নির্বাচনী সমিতির বৈঠকত মুখ্যমন্ত্রীর লগত থাকে কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোয়াল, রাজ্যিক বিজেপির তত্ত্বাবধায়ক হরিশ দ্বিবেদী, রাজ্যিক বিজেপির সাংগঠনিক সম্পাদক রবীন্দ্র রাজুর লগতে রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতা, মন্ত্রী রঞ্জিত কুমার দাস, পীযুষ হাজরিকা, নন্দিতা গালুসাকে ধরে কেবাগী নেতা। উল্লেখযোগ্য যে বিজেপিয়ে মিত্র দলক এড়ি দিছে বঙ্গাইগাঁও আর সিডলি সমষ্টি। রাজ্যত 5 বিধানসভা সমষ্টির উপনির্বাচনক বর্তমান চর্চিত হয়েছে, আর নির্বাচন আয়োগে যিকোনো মুহূর্তত নির্বাচনের দিক ঘোষণা করব পারে। আর যেহেতু বঙ্গাইগাঁও বিধানসভা সমষ্টিতেও এইবার উপনির্বাচন হব, আর মিত্রজোঁটের প্রার্থিত্ব কেন্দ্রিক চর্চা চলি আছে, আর আজি অগপর 40 সংখ্যক প্রতিষ্ঠা দিবস, আর এইবার বঙ্গাইগাঁও বিধানসভা সমষ্টি এইবারও অগপয় প্রতিদ্বন্দ্বিতা করব। প্রার্থিত্বক লৈ যেহেতু চর্চা চলিছে, বিশেষকে ফণীফুকন চৌধুরীর সহধর্মিনী দীপ্তিময় চৌধুরীর নাম চর্চাত আহিছে, আর ইয়ার লগতে আহিছে জিলা সাধারণ সম্পাদক শৈলেন সরকারের নাম। মোর হইতে এই মুহূর্তে আছে দীপ্তিময় চৌধুরী, আর তেখেতর পৰা কিছু জানিব চেষ্টা করিম। আপনার প্রার্থিত্ব চূড়ান্ত হওয়া নাই, কিন্তু নামটো আপনার প্রায় চর্চাত আহিছে আর প্রায় এক প্রকার চূড়ান্ত বলে আমি জানিব পাৰিছোঁ। কি কব এই বিষয়ত রাইজরে কথা, যদি মোক রাইজে বিচরা বলিয়ে শুনে আছো, সকলে কই আছে, যদি রাইজে বিচারে তেতিয়া হলে মানে সন্মতি জানাব লাগিব আর কথা। আজি প্রতিষ্ঠা দিবসত সভাপতি, জিলা সভাপতি নাই, সম্পাদকও নাই, গতি কিবা বিসম্বাদ বা অসন্তুষ্টি কিবা আছে নেকি? সেইটো আমি দেখা নাই, তেখেতসকল যদিও নাই কিন্তু কামখিনি সুচারুরূপে চলি আছে, মানে ঠিকই চলি আছে। আর 40 সংখ্যক যেহেতু আমার প্রতিষ্ঠা দিবস, মানে বাকি সকল যখন আমার কর্মী আছে দলীয় বিষয়ববীয় আর কর্মী সকল সকলে লাগি ভাগি মানে কামখিনি সুচারুরূপে নিশ্চয় চলে যাব। সভাপতি যেহেতু
কোটৰ পৰা উদ্বাহতি লৈছে এনে কি কাৰণত তেওঁ নাই উদ্বাহতি লোৱা নাই আছে আমাৰ লগতে আছে তেওঁলোক হয়তো কিবা অসুবিধা বশতঃ আহিব পৰা নাই কি জানি এনেকুৱা হ'ব পাৰে সেইটো কথা আজি ছাৰো নাই সাংসদ ছাৰ মানে হেৰি আছে এইবাৰ পৰি চাৰিবকটো ডিব্ৰুগড়ত ডিব্ৰুগড়ৰ কিবা এখন ঠাইত হ'ব তাতে গৈছে কালিয়ে গৈছে তেওঁলোকে গতিকে যিহেতু তাতে কেন্দ্ৰীয়ভাৱে পালন কৰা হ'ব তেওঁলোক উপস্থিত থাকিবই লাগিব মন্ত্ৰী আৰু এম পি এম এল এ সকলোবিলাক তাতে গৈছে দীর্ঘদিন ধরে আপনিও কিন্তু দলীয় কাম কাজত জড়িত আর এবার নাম চর্চাত আহিছে গতিকে এনেকুৱা লাগিছে এবার কেনে ধরনের ময়ো 85 চনৰে পৰা আছো বঙাইগাঁও ৰাজনীতিত আছো তাৰপিছত অসম মই যিহেতু অসম আন্দোলনৰ ময়ো অসম আন্দোলন মানে হেৰি আছিলোঁ আৰু অসম আন্দোলন কৰিছোঁ মই অংশগ্ৰহণ কৰিছিলোঁ গতিকে এই দলটো মোৰ অতিকে আপোন আৰু অতিকে চিনাকি গতিকে এই দলৰ লগত মোৰ এটা সম্পৰ্ক মোৰ আছে সদায় থাকিব এইটো এয়া আছিল দীপ্তিময় চৌধুরী আর যেহেতু তেওঁৰ নাম চর্চাত আহিছে আর আমি যান জানিব পাৰিছোঁ তেওঁৰ প্রার্থিত্ব প্রায় এক প্রকার চূড়ান্ত করা হৈছে গতিকে গতি ঘোষণাহে বাকি আর কিছু মুহূর্তের পিছত হয়তো অকপর প্রার্থীগৰাকীর নাম ঘোষণা হব আর আজি দেখা গৈছে বঙাইগাঁওত যে প্রতিষ্ঠা দিবস পালন করা হয়েছে দলটোর কিন্তু ইয়াতে কিন্তু জেলার যে সভাপতি আছে তেওঁ অনুপস্থিত আছে আর সম্পাদকও অনুপস্থিত আছে কি কারণত আছে সেইখিনি জানিব পৰা নাই কিন্তু এটা চর্চিত বিষয় হৈছে যে প্রার্থিত্ব কেন্দ্রিক কিছু সংঘাত সৃষ্টি হৈছে আর যার কারণে তেওঁ অনুপস্থিত আছে আর এনে পরিস্থিতির মাজতে আজি বঙাইগাঁওত অকপর 40 সংখ্যক প্রতিষ্ঠা দিবস পালন করা পরিলক্ষিত হৈছে মই আপোনাৰ ওচৰলৈ আহিছোঁ আজি হাৰিয়ানাৰ মুখ্যমন্ত্ৰী আহিছিলে অসমলৈ কামাখ্যা দৰ্শন কৰিলে আৰু সকলোকে তেওঁ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক পুনৰবাৰ হাৰিয়ানাবাসীয়ে স্বাগতম জনাইছে আস্থা ৰাখিছে বিশ্বাস ৰাখিছে মোদীজীৰ নেতৃত্বত আজি দেশৰ যি স্বাভিমান বৃদ্ধি হৈছে ভাৰতবৰ্ষৰ যি গৰিমা বৃদ্ধি হৈছে এই কথা হাৰিয়ানাবাসীয়ে উপলব্ধি কৰিছে মই হাৰিয়ানাবাসীক পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু হাৰিয়ানাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া যোৱাকালি সন্ধিয়া গুৱাহাটীত উপস্থিত হৈছিল আজি তেখেতে মা কামাখ্যাৰ আশীৰ্বাদ ল'লে আৰু লৈ আমাৰ ৰাজ্যিক কাৰ্যালয় উপস্থিত হ'ল আমি ইয়াত তেখেতক উষ্ম আদৰণি জনালোঁ তেওঁৰ যিটো ডেষ্টিনেশ্যন নেক্সট 5 ইয়াৰ্ছ এইটো এই 5 বছৰ সুন্দৰভাৱে হাৰিয়ানাবাসীক সেৱা দিয়ক সেৱাই সংগঠন সেৱাৰ জৰিয়তে দলৰ সংগঠন বৃদ্ধি হ'ব আৰু হাৰিয়ানাবাসী আৰু আগুৱাই যাব নিশ্চিতভাৱে আৰু অসমতো কিন্তু নিৰ্বাচনী যি কুচকাৱাজ আমি ইতিমধ্যে আৰম্ভ হোৱা দেখিছোঁ উপ নিৰ্বাচনৰ কথাও চলি আছে আমাৰ নিৰ্বাচনী কমিটিৰ বৈঠকখন হৈ গ'ল তাত আমি আমাৰ যিহেতু 3খন আসন আমি খেলিম 1খন আসন আমাৰ ইউ পি এললৈ খেলিব চিডলি সমষ্টি বঙাইগাঁও অসম গণ পৰিষদ অন্য এটা আমি 3খন ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী থাকিব আৰু 5খন আসনতে আমি আমাৰ সকলো ধৰণৰ প্ৰচেষ্টা লগোৱা হ'ব তাৰ কাৰণে আমাৰ 3খনৰ কাৰণে আমি যোৱাকালি পেনেল ঠিক কৰিলোঁ আৰু এই পেনেল আমি ৰাষ্ট্ৰীয় সমিতি বা আমাৰ পাৰ্লিমেণ্টৰী বৰ্ডৰ কাৰণে পঠাইছোঁ নিশ্চয় অতি শীঘ্ৰে ইলেকশ্যন ঘোষণা হোৱাৰ ইমিডিয়েট আমাৰ তালিকা তেখেতসকলে প্ৰকাশ কৰিব কংগ্ৰেছৰ ফালৰ পৰা তেওঁলোকে কৈছে যে পূজাৰ পিছতে তেওঁলোকে সদস্যতা অভিযান আৰম্ভ কৰিব যোৱাকালি বিজয় দশমী গ'ল আমি দশমীৰ দিনাখনে কৰিছোঁ সেয়া আছিলে ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি ভৱেশ কলিতা ডাঙৰীয়া আৰু তেওঁ ইতিমধ্যে জনাইছে যে যিহেতু আজি হাৰিয়ানাৰ মুখ্যমন্ত্ৰী আহি উপস্থিত হৈছিলে অসমত তেওঁ যেনেধৰণে তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীয়ে যেনেধৰণে বিজয় লাভ কৰিলে হাৰিয়ানাত ঠিক তেনেধৰণেই এতিয়া কুচকাৱাজ আৰম্ভ কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে অসমত যিহেতু উপ নিৰ্বাচনৰ কুচকাৱাজ আৰম্ভ হৈছে প্ৰাৰ্থীৰ তালিকা ইতিমধ্যে তেওঁলোকৰ পেনেলে আলোচনা কৰি আছে আৰু অতি শীঘ্ৰেই সেয়া তেওঁলোকে সমাপন কৰিব বুলি জনাইছে চাবুৱাৰ জেৰাইগাঁৱত অসম গণ পৰিষদৰ 40 সংখ্যক কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস ডিব্ৰুগড় জিলাৰ চাবুৱাৰ জেৰাইগাঁৱৰ পুৱা প্ৰভাতী আৰতি আৰু পতাকা উত্তোলনৰ পাছতে 40 সংখ্যক কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচী আৰম্ভণি হয় শ্বহীদ তৰ্পণ সতীৰ্থ সোঁৱৰণ সাংস্কৃতিক এনাজৰী মুকলি সভাৰ লগতে সন্ধিয়া বন্তি প্ৰজ্বলনৰ কাৰ্যসূচী মুকলি সভাত অসম গণ পৰিষদৰ সভাপতি অতুল বৰা কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ লগতে কেন্দ্ৰীয় নেতৃত্ব উপস্থিত থাকে নামেহে পৃথক করি বিচার দেখে হরি পুরায় ভকতর মন কামহে রাম হরি রাম কৃষ্ণ কৃষ্ণ কৃষ্ণ
বিশটা বছৰ অতিক্ৰমী আঞ্চলিকতাবাদৰ ধ্বজাবাহক অসম গণ পৰিষদ দলে আজি চল্লিশ বছৰত ভৰি দিলে। চল্লিশ বছৰৰ দুৱাৰদলিত উপনীত হোৱাৰ মুহূৰ্তত আমি দলৰ প্ৰতিগৰাকী সদস্যৰূপে ঐতিহাসিক ছবছৰীয়া অসম আন্দোলনত প্ৰাণাহুতি দিয়া মহান বীৰ শ্বহীদসকলক শ্ৰদ্ধাৰে স্মৰণ কৰিছো। অসম গণ পৰিষদৰ প্ৰতিজন সদস্যৰ বাবে পাৰ হৈ যোৱা এই ঊনচল্লিশটা বছৰ আঞ্চলিকতাবাদী দৰ্শনৰ বছৰ, জাতিটোৰ স্বাৰ্থক সুৰক্ষিত কৰি ৰখাৰ বাবে অংগীকাৰবদ্ধ হৈ থকাৰ বছৰ, অসমৰ সংগ্ৰামী জনতাৰ আশা ভৰসা আস্থাৰ বছৰ। আৰু সেয়েহে দলৰ চল্লিশ সংখ্যক প্ৰতিষ্ঠা দিৱসত অসম গণ পৰিষদ দলৰ পতাকাখনৰ তলত থিয় হৈ আমি আকৌ এবাৰ অসমৰ জাতীয় জীৱনক, অসমৰ জাতীয়তাবাদক শক্তিশালী কৰি তোলাৰ বাবে অংগীকাৰবদ্ধ হৈছো। অগপ দলৰ চল্লিশ সংখ্যক প্ৰতিষ্ঠা দিৱসত দলটোৰ এই চাকত জিলিকা পতাকাখনৰ তলত থিয় হৈ আকৌ এবাৰ আমি সংকল্পবদ্ধ হওঁ অনাগত দিনবোৰতো ৰাজ্যখনত আঞ্চলিকতাবাদৰ এই বিজয় ধ্বজা সগৌৰৱে উৰুৱাই আমি ন উদ্যমেৰে আৰু ন সংকল্পেৰে দৃঢ়তাৰে আগবাঢ়ি যাম। নগাঁৱত পথ দুৰ্ঘটনাত থিতাতে নিহত এগৰাকী মহিলা। নগাঁৱৰ ৰাঙলুৰ 11 মাইলত ভয়ংকৰ পথ দুৰ্ঘটনা। ৰখাই থোৱা ট্ৰাকত খুন্দা মাৰি যাত্ৰীবাহী টেম্পো বাহনে, এই দুৰ্ঘটনাত আহত টেম্পোখনৰ আন 5 গৰাকী যাত্ৰী, আহত 3 গৰাকী মহিলা আৰু এটি শিশু, লগতে টেম্পোখনৰ চালকক ইতিমধ্যে হাস্পতালত ভৰ্তি কৰোৱা হৈছে। কিন্তু এই ভয়ানক দুৰ্ঘটনাত এগৰাকী মহিলা যাত্ৰীয়ে প্ৰাণ হেৰুৱাইছে। নগাঁৱৰ ৰাঙলুৰ 11 মাইলত সংঘটিত হৈছে এই পথ দুৰ্ঘটনা। ৰখাই থোৱা ট্ৰাকত খুন্দা মাৰে যাত্ৰীবাহী টেম্পোৱে। এই দুৰ্ঘটনাত টেম্পোখনৰ আন 5 গৰাকী যাত্ৰী আহত হৈছে, য'ত শিশু আছে, আন 3 গৰাকী মহিলা আছে, লগতে টেম্পোখনৰ চালকজনো আঘাতপ্ৰাপ্ত হৈছে। বিজয়া দশমী নিশা কাজিৰঙাৰ বসাগাঁৱত ভয়ংকৰ দুৰ্ঘটনা। পথৰ কাষত থকা গছত তীব্ৰ বেগী টাটা মেজিক বাহনে খুন্দিয়াই ঘটনাস্থলীতে মৃত্যু হয় দুজন লোকৰ। আহত হৈছে দিব্যজ্যোতি ভৰালী নামৰ যোৰহাটৰ পুলিবৰৰ এজন যুৱক। মৃত ব্যক্তি দুজন হৈছে বোকাঘাটৰ কুৰুৱাবাহী নয়ন আৰু যোৰহাটৰ পানী চকুৱাৰ মাধুৰ্য দাস। নগাঁৱৰ পৰা গৰুত হৈ যোৰহাটৰ মহবন্ধালৈ গৈ আছিল বাহনখন। মা কামাখ্যাৰ আশীষ ল'লে হাৰিয়ানাৰ মুখ্যমন্ত্ৰী নায়াব সিং চাইনীয়ে। 17 অক্টোবৰত পুনৰ হাৰিয়ানাৰ মুখ্যমন্ত্ৰীৰূপে নায়াব সিং চাইনীয়ে শপথ গ্ৰহণ কৰিব। আৰু শপত গ্ৰহণৰ পূৰ্বে মা কামাখ্যাৰ আশীষ ল'বলৈ দেওবাৰে উপস্থিত হয় মুখ্যমন্ত্ৰী নায়াব সিং চাইনী। আজি পুৱাই নায়াব সিং চাইনীয়ে পত্নীসহ পুৱা মা কামাখ্যাৰ আশীষ লয়। হাৰিয়ানাৰ মুখ্যমন্ত্ৰীগৰাকীক সংগ দিয়ে মন্ত্ৰী অশোক সিংঘালে। কামাখ্যা দৰ্শনৰ পাছতে নায়াব সিং চাইনী বিজেপিৰ কাৰ্যালয়লৈ যায়। मैं परम सौभाग्यशाली हूँ कि माँ कामाख्या के चरणों में आने का अवसर मिलता है। मैं चुनाव से पहले भी माँ के चरणों में शीश नवाने के लिए आया था और अब चुनाव के बाद भी मैं माँ कामाख्या के चरणों में शीश नवाने के लिए आया हूँ। मैं हरियाणा प्रदेशवासियों के उज्ज्वल भविष्य की कामना करता हूँ। हमारे हरियाणा के लोग स्वस्थ रहें और विकास की इस गाथा के अंदर अपना योगदान मजबूती से देते रहें। मैं ऐसी माँ कामाख्या के चरणों में प्रार्थना करता हूँ। और जो हरियाणा के लोगों ने जो एक बड़ा मैंडेट दिया है, एक बहुमत दिया है, मैं उसके लिए सभी हरियाणा वासियों का दिल से बहुत बहुत धन्यवाद भी करता हूँ और उनके उज्ज्वल भविष्य की माँ कामाख्या के चरणों में प्रार्थना करता हूँ। ইপিনে ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত এখন বৈঠকতো ভাগ লয় হাৰিয়ানাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। এই বৈঠকত হাৰিয়ানাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰশংসাৰে উপচাই দিয়ে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। अगर हम देखें लंबे वर्ष के बाद आजादी के बाद अगर कोई ग्लोबल लीडर हमें मिला है तो नरेंद्र मोदी जी के नेतृत्व के अंदर हमें मिला।
जिसने भारत का सम्मान दुनिया के अंदर ऊंचा किया है, जिसने राजनीति की मायनों को ही बदला है। हम ये देखते थे पूर्व के अंदर जो सरकारें थी वो सरकारें समस्या को समस्या बना करके राजनीति करती थी, लोगों को डराना, लोगों को भय पैदा करना और भय पैदा करके लोगों का वोट बटोर लेना, विकास की तरफ ध्यान नहीं था। असम के अंदर मुझे पहले भी आने का मौका मिला है और आदरणीय नरेंद्र मोदी जी के कालखंड के अंदर भी मुझे आने का मौका मिला है। जब मैं पिछला कार्यकाल देखता हूं, 2014 से पहले के असम को देखता हूं, 2024 के असम को देखता हूं, तो जमीन आसमान का अंतर मुझे नजर आता है यहां पर। और हमारे यहाँ के बहुत ही लोकप्रिय मुख्यमंत्री आदरणीय हेमंत बिस्वा शर्मा जी दिन रात असम को आगे बढ़ाने के लिए अपनी पूरी टीम के साथ असम को आगे बढ़ा रहे हैं। बहुत सारी योजनाएं जो केंद्र से भी चलती हैं और जो प्रदेश की भी हैं, मिलकर के लोगों तक उनके जीवन को सरल सुगम बनाना ये भारतीय जनता पार्टी का ध्येय है। গছ থাকিলে মানুহ থাকিব, সেই উদ্দেশ্য লৈ অসমখনক এক পৰ্যটনস্থলীলৈ ৰূপান্তৰ কৰাত ব্যস্ত প্ৰকৃতিপ্ৰেমী অনুপ পাটকাই আৰু তেওঁৰ দল। মেলাপানীৰ এক নম্বৰ তৰাণীত প্ৰকৃতিপ্ৰেমী অনুপ পাটকাইৰ গছপুলি ৰোপণ কাৰ্যসূচী এভাৰগ্ৰীণ আছাম প্লেণ্টেশ্যনৰ সহযোগত আৰু সোণাৰু কাঞ্চন কৃষ্ণচূড়া এন জি অ'ৰ উদ্যোগত মেলাপানীৰ এক নম্বৰ তৰাণীত বৃক্ষ ৰোপণ কাৰ্যসূচী। প্ৰকৃতিপ্ৰেমী অনুপ পাটকাইয়ে প্ৰকৃতি সুৰক্ষাৰ লক্ষ্যৰে অসমৰ বিভিন্ন ঠাইত গছপুলি ৰোপণ কৰি আহিছে। 2019 চনৰে পৰা প্ৰকৃতিপ্ৰেমী অনুপ পাটকাই ৰাইজক সজাগ কৰাৰ উদ্দেশ্যে মেলাপানীৰ এক নম্বৰ তৰাণীত আজি এই বিশেষ কাৰ্যসূচী গ্ৰহণ কৰে। ইয়াৰে সৈতে সময় হ'ল খবৰ মহানগৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। সৰ্বোত্তম টি এম টি লগা এইটো মাইথান ষ্টীল নহয়, সস্তা হয় বস। ষ্ট্ৰং মানে মাইথান ষ্টীল।